Breaking news, Bharatiya Janata Party as an Ancholik Netak Hatya Kora Hoise, Dhakuwakhani Khapotiyat Ei Hihonkari Hatyakanda Songhotito Hoise, BJP Netak Kono Durbrittoy Hiroset Korise, Nirhongkhobhabe Hatya Kori Jolai Dise, Sunil Gogoir Mritodeh, Ekhon Sumonit Teor Orthodoxo Mundohin Mritodeh Uddhar Hoise, Sunil Gogoi BJP-r Dhakuwakhana Mondol Krishan Morsar Teo Podot Asil, Podobit Asil, Khadan Sampadok Podobit Asil, Aro Khapotiya Gaon, Dhakuwakhanar Osor, Aro Ei 16 Meit Teo PHC-r Ji 15 Lakh Taka Utkusule Greptar Hoisil, Joyonto Goswami, Guwahatit Durniti Nibarok Shakhai Greptar Korisil, Ei Bishoyotor Hoite Teo Jorito Thakibo Pare Neki Obhijog Diyar Khetrot, Eitu Eta Sorsa Hoise Ei Muhurtote, Karon Joyonto Goswami Ghoror Pra 80 Lakh Taka Uddhar Hoisil, Guwahatit Durniti Nibarok Eta Talashi Cholaisil, Bishal Sampotti Taka Itadi Dekhar Pasot Sorsa Hoisil. আৰু তাৰ পাছতে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে গুৱাহাটীৰ পৰা সেই কাৰণে তদন্তকাৰী দল ৰাওনা হৈছে গুৱাহাটীৰ পৰা এটা দল গৈছে আখেজৰ বাবে এই হত্যা কৰা বুলি সন্দেহ কৰা হৈছে আৰু এই ধাৰণা এটা সৃষ্টি হৈছে তাত অভিযোগ কৰিছে আমাৰ নিউজ 18ৰ সাংবাদিকৰ গটো এটা অভিযোগ আহিছে যে তেওঁ এই যে জয়ন্ত গোস্বামীৰ গ্ৰেপ্তাৰ বা তেওঁৰ ঘৰত অভিযান চলাই এই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত আছিল নেকি এটা সন্দেহ হৈছে সুমনীত উদ্ধাৰ হৈছে অর্ধদগ্র নিখংকভাৱে হত্যা কৰিছে তেওঁক জলাইছে ডিঙি কাটি লৈ গৈছে গটিকে এটো তেওঁ মুণ্ড কোট আছে মুৰু কোট আছে এতিয়া লকে বিচাৰি আছে পোৱা নাই আমাৰ সাংবাদিক তালৈ গৈছে সঞ্জীৱ লাহন মুৰ খতে সংযুক্ত হৈছে সঞ্জীৱ লাহন বিষয়টো অতি স্পৰ্শকাতৰ যে দেখিবলৈ পোৱা গৈছে হয় প্ৰাগুনেত্ৰ ছক অতি জঘন্য বিষয় স্পৰ্শকাতৰ বিষয় যেহেতু যে হত্যাকাণ্ড সংঘটিত হল এই নিখংক হত্যাকাণ্ড আসলে বৰ্ণনা কৰিবলৈ অতি টান হয় যেহেতু ডিঙি কাটি দিয়া হল ডিঙি কাটি মুণ্ড লৈ যোৱা হৈছে আৰু বাকী অংশ অৰ্ধদক জ্বলাই দিয়া হল অতি জঘন্য ঘটনা আৰু এই ঘটনাটোৰ লগত প্ৰাগুনী আয়ুক্ত নিজে আপুনি উল্লেখ কৰিছে যে এজন অভিযন্তা কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী নাম সাঙুৰ খাইছে আৰু যিজন মৃত সুনীল গগৈ পৰিয়ালে স্পষ্টভাৱে এটা অভিযোগ কৰিছে যে ঢকুৱাখানাৰ যি দুৰ্নীতি আছিলে জয়ন্ত গোস্বামীৰ বিৰুদ্ধে যি দুৰ্নীতি আছিলে সেই দুৰ্নীতি অভিযোগ দিয়াৰ ক্ষেত্ৰত সুনীলে আগভাগ লৈছিলে আৰু সেইকাৰণে হয়তো সুনীলক টাৰ্গেট কৰি লোৱা হল বা এনেদৰে নি মুণ্ড ডেঙি কাটি মোৰ গাৰ পৰা দেহৰ পৰা মুণ্ড পৃথক কৰি বাকীডোখৰ জ্বলাই দিয়া হল অতি জঘন্য ঘটনা আৰু প্ৰকৃততে যদি পৰিয়ালে দাবী কৰা ধৰণে ঘটনাটো হয় তেতিয়াহলে কব লাগিব যে যিকেইজন ইয়াত আছে দোষী তেওঁলোকক কিন্তু কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগিব যিহেতু এনেধৰণৰ ঘটনা অসমত আচলতে এনেধৰণৰ ঘটনা খুব কমেই হয় তাকো দুৰ্নীতিৰ বিৰুদ্ধে গৈ এজন যুৱকে এনেদৰে প্ৰাণ দিবলগীয়া হ'ল এইটো তাতোতকৈ ডাঙৰ ঘটনা আৰু এজন যুৱ নেতা আছিলে সুনীল ইতিমধ্যে আপুনি উল্লেখ কৰিছে ঢকুৱাখানা মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক আছিলে সুনীল গগৈ এজন মানে ভৱিষ্যৎ সম্পন্ন এজন যুৱ নেতা আছিলে সেই যুৱ নেতাজনক দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি আছিলে অতি ভাল লক্ষণেই আছিলে কিন্তু সেইজনক এনেদৰে নি লৈ অপহৰণ কৰিলে তাৰপিছত ডিঙি কাটিলে ডিঙি কাটি বাকী অংশ জ্বলাই দিয়া হল আচলতে আইন কানুন এই পৃথিৱীখনত আছেনে নাই বা অসমত ঢকুৱাখানাত আইন কানুন পৰিস্থিতি আছেনে নাই কিয় অপৰাধীয়ে ভয় নকৰে এনেকুৱা ধৰণৰ কাম কৰিবলৈ সেইটো এতিয়া সকলোৱে চৰ্চা কৰিছে কাৰণ এনেকুৱা ধৰণৰ ঘটনা সাধাৰণ ঘটনা নহয় যদি এই ধৰণৰ ঘটনা হয় তেওঁ ধৰাই দিছিল আৰু তেওঁৰ এনেধৰণে মৃতদেহ উদ্ধাৰ হৈছে তেনেহ'লে এইটো এটা ডাঙৰ অনুসন্ধান কৰিবলগীয়া বিষয়া আজি বহু বছৰ আগতে এটা মনত আছে নামনি অসমত এজন কৃষি বিষয়া এনেধৰণে দুৰ্নীতিৰ বিষয়ত গৈ চি বি আইলৈকে তদন্ত হ'ল অৱশ্যে তাৰপিছত হত্যাকাৰী সাৰি থাকিল সঞ্জীৱ আপুনি ঘটনাস্থলীতে থাকক আৰু আমাক শেহতীয়া আপডেট দিয়ক আমি পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিম আৰু আমাৰ সাংবাদিক বিপুলৰ সৈতে কিছু তাত স্থানীয় লোক সংযুক্ত হৈছে বিপুল আপুনি সংঘ সমষ্টিৰ পৰা বিতং তথ্য দিয়াৰ কথা আছিল সুনীল গগৈ ফটোখন স্ক্ৰীণত আমি দেখুৱাইছোঁ এজন সুনীল গগৈ বিজেপি কিষাণ মৰ্চাৰ তেওঁ 13 মে তাৰিখে তেওঁ ধৰাই দিয়াত আগভাগ লৈছিলে বিপুল আপোনাৰ